Namaskar, Peter Hawk. My joint of Goswami Apunak Swagotom Zonaswama, News18 Assam North Eastot Digital Live Loi. Live what I say mutot weather update loi. So, 20 December, Kailo Din Turbabe, Botor Big Gun Kendro, Zarikurise, Hotor Kobani, Agjanoni Zarikurise, Kailo Din Tut, Botor Kenekua Hobo Rajor, Arutimode, Guahati Raka Guma Hose, Rajoraka Guma Hoipurise, Arbhoyankor, Botor or Agjanoni Zarikurise, Botor Big Gun Kendro, Kailo Yotat, so 20 December. Rajor Kebakuno Jilat, Uzoni Namuni Kebakuno Jilat, Prosondo, Borokun, Prosondo Hila Bristi de Borokun, Bizuli, Herekuni, Gazuni de Borokunohar, Agjanoni Zarikura Huse, Arutar Logote, Bozro Patoro Janoni Zarikura Huse, Hila Bristi Janoni Zarikura Huse, Rajor, Kebakuno Jilat, Uzoni Pra Namunilo, Kebakuno Jilat, Elar Zarikura Huse, Hotor Kobani Zarikura Huse, Kenequa, Hotor Kobani Hia, Emutat Moi, Apunal Kokzuna Borba Hisu, Jodiami Hotor Kobani Lozao, Warning লৈ যাও তেতিয়া হলে এই দুটা পার্টত আপোনালোকে দেখিবলৈ পাব কাইলৈ 24 ডিসেম্বৰৰ বাবে থান্ডার উইথ লাইটনিং বুলি কোৱা হৈছে সতর্কবাণী জাৰি কৰা হৈছে কাইলৈ বিজুলি ঢেৰে কোনিৰে বজ্ৰপাত আৰু বৰষুণ হোৱাৰ সম্ভাৱনা কথা উল্লেখ কৰিছে 24 ডিসেম্বৰত এয়া হৈছে যেটো গ্ৰে কালৰ আপোনালোকে প্ৰত্যক্ষ কৰিছে ছাই ৰঙৰ এই ছাই ৰঙৰ এলার্টত কোৱা হৈছে কাইলৈ দিনটোত 24 ডিসেম্বৰত কেইবাখনো জিলাত প্রসন্ত বিজুলি ঢেরেকনি বজ্রপাত আর বরখনের আগজাননি জারি করা হইছে আর এয়া হইছে ডার্ক ব্লু এলার্ট জারি করা হইছে অর্থাৎ প্রসন্ত হিলা বৃষ্টির হুসাইছে এই ডার্ক ব্লু এলার্টে এই সতর্কবাণীয়ে বজ্রপাতর লগতে বিজুলি ঢেরেকনি লগতে প্রসন্ত হিলা বৃষ্টির আগজাননি জারি করা হইছে এয়া বতর বিজ্ঞান কেন্দ্রৰ সতর্কবাণী এতিয়া আহিছো কোন কোন জিলাত ইয়াৰ প্রভাব পৰিব পাৰে উজনি অসমৰ পৰা যদি আমি আহো এয়া হইছে তিনিচুকীয়া এয়া সাউক তিনিচুকীয়া ডার্ক ব্লু এলার্ট জারি করা হইছে এই ডার্ক ব্লু এলার্ট যত প্রসন্ত হিলা বৃষ্টিৰ কথা কোৱা হইছে তিনিচুকীয়াৰ পিছতে আছে ডিব্ৰুগড় ডিব্ৰুগড়তো প্রসন্ত হিলা বৃষ্টি ডিব্ৰুগড়ত বজ্রপাত আৰু বিজুলি ঢেরেকনিৰে বৰখনৰ আগজাননি জারি করা হইছে ঠিক তেনেদৰে চৰাইদেউ জিলাতো প্রসন্ত দখিলা বৃষ্টিৰ আগজাননী জাৰি কৰা হৈছে ইয়া ব্লু এলার্ট ডার্ক ব্লু এলার্ট জাৰি কৰা হৈছে ঠিক নেদৰে তিনিচুকীয়া ডার্ক ব্লু এলার্ট কেইবাখনো জিলা এই মুহূৰ্তত যদি চাও আমি উজনিৰ পৰা যদি আহো ডার্ক ব্লু কোট কোট জাৰি কৰা হৈছে ইষ্ট কাৰ্বি আংলং পূব কাৰ্বি আংলঙতো প্রসন্ত শিলা বৃষ্টিৰ আগজাননী জাৰি কৰা হৈছে তাৰ পিছত আছে হুজাই মধ্য অসমৰ হুজাইত প্রসন্ত শিলা বৃষ্টিৰ আগজাননী লগতে আছে ৱেষ্ট কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলঙতো শিলা বৃষ্টিৰ জাননী জাৰি কৰা হৈছে ডিমা হাছাও পাহাৰীয়া জিলাকেইখনত প্রসন্ত শিলা বৃষ্টিৰ আগজাননী জাৰি কৰা হৈছে তিনিচুকীয়া চৰাইদেউ ডিব্ৰুগড় কেইবাখনো জিলা উজনি অসমৰ এই জিলাকেইখনৰ যদি কথা কোৱা হয় যোৱা 14 ডিচেম্বৰ প্ৰসংগক্ৰমে আমি 14 ডিচেম্বৰৰ কথা উল্লেখ কৰিব লাগিব যোৱা 14 ডিচেম্বৰত তিনিচুকীয়া শিৱসাগৰ ডিব্ৰুগড়ৰ মৰাণকে ধৰি বহু অঞ্চলত শিলা বৃষ্টিয়ে তচ নচ কৰি গৈছিল বহু বাসগৃহৰ ক্ষতি সাধন কৰিছিল বহু বাসগৃহ তিন পাত ফুটি চিৰাচিৰ হোৱা দৃশ্য আমি দেখিবলৈ পাইছিলোঁ বহু কৃষকে মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল কান্দি কান্দি বাট নেদেখা অৱস্থাৰ সৃষ্টি হৈছিল একাংশ কৃষকে কাৰণ আঘোণৰ সোণোৱালী ধান পথাৰতে সৰি তচনচ হৈ পৰিছিল প্ৰচণ্ড শিলা বৃষ্টিৰ কবলত ৰবি শস্য তচনচ হৈ পৰিছিল আৰু এইখিনি মুহূৰ্তত আমি আপোনালোকক জনাওঁ কৃষক ৰাইজক বিশেষকৈ আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ আপোনাৰ যদি ধান কাটিবলৈ বাকী আছে তেতিয়াহ'লে আজিয়েই কাটি ঘৰলৈ নিয়াওক আজিয়েই চপাওক এই ধান নহ'লে পথাৰৰ ধান পথাৰতে নিঃশেষ হৈ যোৱাৰ আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে কাৰণ 14 ডিচেম্বৰৰ দিনটোত 14 ডিচেম্বৰে সন্ধিয়া অহা চাৰি বজাত বিয়লি চাৰি বজাৰ পৰা ছয় বজাৰ ভিতৰত অহা প্ৰচণ্ড শিলা বৃষ্টিয়ে ৰবি শস্যৰ পৰা পথাৰৰ সোণোৱালী ধান সকলো তচনচ কৰি পেলাইছিল গতিকে পুনৰ জনাওঁ ৰাজ্যৰ কৃষক ৰাইজক যদি আপোনাৰ পথাৰত ধান কাটিবলৈ বাকী আছে তেতিয়াহ'লে আজিয়েই যাওক পথাৰলৈ আজিয়েই চপাই আনক আপোনাৰ সপোনৰ ধানখিনি মূৰৰ ঘাম মাটিত পেলাই কৰা আপোনাৰ খেতিডৰা আজিয়েই ঘৰলৈ আনক আমি পুনৰ জনাইছোঁ তিনিচুকীয়াত ডাৰ্ক ব্লু এলাৰ্ট জাৰি কৰা হৈছে চৰাইদেউ ডাৰ্ক ব্লু এলাৰ্ট জাৰি কৰা হৈছে আৰু ঠিক তেনেদৰে পাহাৰীয়া জিলা আটাইকেইখনতে ডাৰ্ক ব্লু এলাৰ্ট জাৰি কৰা হৈছে এইবাৰ আহিছোঁ আমি যিটো ছাই ৰঙৰ সতৰ্কবাণী জাৰি কৰা হৈছে যিটো গ্ৰে কালাৰৰ এলাৰ্ট জাৰি কৰা হৈছে গ্ৰে কালাৰৰ এলাৰ্টটোৱে সূচাইছে থাণ্ডাৰ উইথ লাইটনিং অৰ্থাৎ বজ্ৰপাত আৰু ধুমুহা গাজনি আৰু বিজুলী ঢেৰেকনিৰে বৰষুণ অহাৰ আগজাননী জাৰি কৰা হৈছে এই জিলাকেইখন হৈছে ডিব্ৰুগড়ত বজ্ৰপাতৰ আগজাননী দিয়া হৈছে ধুমুহা গাজনিৰে বৰষুণ অহাৰ
Bizuli Herekoni de Borokuno Harajono in India Jose, Dibrugor episode, Jorhatot, Eke Elar, Jarikura Jose, Jorhat, Gulagatot, Eke Elar, Tiktenadore Noga, Mudhom, Noga to Prosondo. বজ্রপাত লগতে বিজুলি ঢেৰেকনিৰে বৰষুণ অহাৰ আগজাননী জাৰি কৰা হৈছে এয়া উৰাং উৰাঙটো একেই আগজাননী জাৰি কৰা হৈছে কামৰূপ কামৰূপ মেট্ৰো এয়া কামৰূপ মেট্ৰো গুৱাহাটীৰ আকাশ আজিৰ পৰা গুমা হোৱা পৰিলক্ষিত হৈছে যে কোনো মুহূৰ্তত প্ৰচণ্ড বৰষুণ অহাৰ আগজাননী জাৰি কৰা হৈছে এয়া হৈছে কামৰূপ মেট্ৰো গুৱাহাটী মহানগৰীটো বতৰ ডাউৰিয়া আজিৰ দিনটোত মেঘাচন্ন আকাশ গুমা বতৰ এই মুহূৰ্তত গুৱাহাটী মহানগৰীত গঠিকে গুৱাহাটীটো অতি শীঘ্ৰেই এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ আগজাননী জাৰি কৰা হৈছে ঠিক তেনেদৰে তাত বৰাকলৈ যদি চোৱা হয় বৰাকটো একেখিনি কথা কোৱা হৈছে বৰাকটো এয়া গ্ৰে কালাৰৰ এলাৰ্ট জাৰি কৰা হৈছে গ্ৰে এলাৰ্ট কাছাৰ করিমগঞ্জ হাইলাকান্দি বৰাকৰ তিনিখন জিলাতো প্ৰচণ্ড বজ্ৰপাত ধুমুহা গাজনিৰে বিজুলী ঢেৰেকনিৰে বৰষুণ অহাৰ আগজাননী জাৰি কৰা হৈছে গতিকে ডিমা হাছাৰ কথা যদি আমি কওঁ ডিমা হাছাটো যিহেতু ডাৰ্ক ব্লু এলাৰ্ট জাৰি কৰা হৈছে ডিমা হাছাও সন্মুখত নিৰ্বাচন নিৰ্বাচনী বতৰ নিৰ্বাচনী বতাহ গৰম হৈ উঠিছে এই মুহূৰ্তত ডিমা হাছাও এনেধৰণৰ যদি প্ৰচণ্ড বৰষুণ শিলাবৃষ্টি হয় তেতিয়াহ'লে নিৰ্বাচনী যি প্ৰচাৰ অভিযান এতিয়া তুংগত আছে সেই নিৰ্বাচনী প্ৰচাৰ অভিযানো বাধাপ্ৰাপ্ত হ'ব নিৰ্বাচনত প্ৰভাৱ পৰিব এই বতৰৰ এনেকুৱা ধৰণৰ এটা পৰিস্থিতিয়ে য'ত বতৰ বিজ্ঞান কেন্দ্ৰই এই সতৰ্কবাণী জাৰি কৰিছে আগন্তুক চৌব্বিছ ঘণ্টাত অৰ্থাৎ চৌব্বিছ ডিচেম্বৰ আৰু চৌব্বিছ ডিচেম্বৰৰ এই বতৰক লৈ এতিয়া খ্ৰীষ্টমাছো বৰষুণে বিধি পঠালি দিব নেকি খ্ৰীষ্টমাছৰ আনন্দৰ বৰষুণে বিধি পঠালি দিব নেকি সন্মুখত উৎসৱৰ বতৰ সন্মুখত খ্ৰীষ্টমাছ সন্মুখত নৱবৰ্ষ আহি আছে গতিকে তেনে সময়তে কাইলৈ দিনটোৰ বাবে এই আগজাননী দিয়া হৈছে বতৰক লৈ এই আগজাননী এই মুহূৰ্তত শংকিত তথা চিন্তিত কৰি তুলিছে ৰাজ্যবাসীক কাৰণ কৃষকসকল খেতিয়কসকল যাৰ ধান চপাবলৈ এতিয়াও বাকী আছে চৈধ্য ডিচেম্বৰৰ সেই ঘটনাৰ বিভীষিক উজনি অসমৰ কৃষকসকলৰ মনৰ পৰা এতিয়াও আঁতৰাই নাই গতিকে তেনেস্থলত এনেধৰণৰ প্ৰচণ্ড শিলাবৃষ্টিয়ে সপোনৰ খেতিৰ দৰা তছ নছ কৰাৰ আশংকাই মুহূৰ্তত বৃদ্ধি পাইছে গতিকে আমি পুনৰ কৃষক ৰাইজক জনাইছোঁ বিশেষকৈ উজনি অসমৰ ডিব্ৰুগড় চৰাইদেউ তিনিচুকীয়া যোৰহাট গোলাঘাট এই কেইবাখনো জিলাত প্ৰচণ্ড শিলাবৃষ্টিৰ যিহেতু আগজাননী জাৰি কৰা হৈছে গতিকে আপুনি আজিয়েই পথাৰত ধানখিনি চপোৱাৰ ব্যৱস্থা গ্ৰহণ কৰক লগতে আমি জনাইছোঁ গুৱাহাটী মেট্ৰ' কামৰূপ জিলাত কামৰূপ মহানগৰ জিলাতো প্ৰচণ্ড বৰষুণৰ আগজাননী ঠিক তেনেদৰে পাহাৰীয়া জিলা আটাইকেইখনতে প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰা হৈছে পূব কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং ডিমা হাছাওত মুখলধাৰ বৰষুণ শিলাবৃষ্টি ডাৰ্ক ব্লু এলাৰ্ট যিহেতু তাত জাৰি কৰা হৈছে গতিকে তেনেস্থলত উজনি নামনি মধ্য অসমৰ বিভিন্ন প্ৰান্তক প্ৰচণ্ড ধুমুহা বৰষুণ শিলাবৃষ্টিয়ে জোকাৰি যোৱাৰ ইংগিত দিয়া হৈছে আগজাননী জাৰি কৰা হৈছে গতিকে এই ক্ষেত্ৰত সকলোকে সজাগ আৰু সাৱধান হোৱাৰ বাবেও বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে ৱেডাৰ আপডেট প্ৰতি মুহূৰ্তৰ আপোনালোকৰ বাবে লৈ আহিম কিন্তু এইখিনি মুহূৰ্তৰ ডাঙৰ খবৰ আপোনালোকক জনালোঁ যে ডাৰ্ক ব্লু এলাৰ্ট গ্ৰে এলাৰ্ট জাৰি কৰা হৈছে য'ত প্ৰচণ্ড শিলাবৃষ্টি ধুমুহা গাজনি বিজুলী ঢেৰেকনি আৰু বজ্ৰপাতৰ আগজাননী জাৰি কৰা হৈছে কাইলৈ দিনটোত চৌব্বিছ ডিচেম্বৰৰ দিনটোত যি পৰিৱেশে খ্ৰীষ্টমাছৰ আনন্দত বিধি পথালি দিয়াৰো সম্ভাৱনা আহি পৰিছে ধন্যবাদ জনাইছোঁ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে